হাই গাইজ, আপোনালোকক পুনৰবাৰ মই এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই এটা ভিডিঅ' আৰম্ভ কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব, চাই ভাল পাব। আৰু তেন্তে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই গা পা ধুই কৰি আজৰি হ'লোঁ আৰু এতিয়া স্কুল ওলাম আৰু ওলোৱা নাই ওলাম আৰু ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজি যিহেতু মানে স্কুলৰ পৰা বাহিৰে বাহিৰে গোলাঘাটলৈ যাম আৰু ভাবিলোঁ ভিডিঅ'টো সেইকাৰণে আৰম্ভ কৰোঁ। আৰু এখেত নাযায় বাৰু, এখেতৰ কিবা প্ৰগ্ৰেম আছে, বিহু প্ৰগ্ৰেমত যাব। আৰু ভণ্টিয়ে মই যাম আৰু কিবা কিবি ল'মগৈ মানে বিহু বজাৰ। আৰু আপোনালোকক বাৰু দেখুৱাম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। তেন্তে এতিয়া বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া আমি আহিলোঁ বজাৰ কৰিবলৈ টাউন, আৰু দুইজনী বজাৰ কৰি হৈ গ'ল। আৰু কিবা এটা খাই লওঁ বুলি ভাবিছোঁ আৰু ফুচকাকে খাই লওঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু এতিয়া বজাৰ কৰি মেলি মই ঘৰলৈ আহি আছোঁ, মানে মাৰ ঘৰত সোমালোঁ। আৰু ভণ্টিয়ে ৰঙাজনতে মেজিকত তুলি থৈ গ'লহি আৰু মেজিকত এতিয়া মই ঘৰলৈ আহি আছোঁ আৰু আপোনালোকক একেবাৰে ঘৰত গৈ লগ পাই আছোঁ। আৰু এতিয়া ঘৰ পালোহি। ঘৰ পাই চাহ তাহ খাই ল'লোঁ। খাই কৰি এতিয়া পিঠাগুড়ি খুন্দিবলৈ লৈছোঁ। মায়ে চাউল তিয়াই থৈছিলে যিহেতু বিহু পালেহি, মই পিঠাগুড়ি খুন্দি লওঁ। আপোনালোকক পিছত লগ পাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া মই তেলপিঠা কাৰণে লৈছোঁ, এটা গুড় দিয়া আৰু এটা নিমখ দিয়া বনাম। আৰু এইফালে বনাম মালপোৱা। আপোনালোকে চাই থাকিব তেন্তে। এতিয়া মই পিঠা বনাই আজৰি হ'লোঁ আৰু এতিয়া ভাবিছোঁ আপোনালোকক অথনি মই টাউনৰ পৰা কি আনিলোঁ সেয়া দেখুৱাওঁ বুলি ভাবিছোঁ। তেন্তে বলকচোন মইনো কি প্ৰেজেণ্ট আনিছোঁ, গিফ্ট দিবৰ কাৰণে কি আনিছোঁ সেয়া আপোনালোকক দেখুৱাওঁ, আৰু মইনো কি গিফ্ট পালোঁ আপোনালোকক দেখুৱাম। প্ৰথমতে আনিছোঁ মামাৰ ছোৱালীজনীৰ কাৰণে এটা ফ্ৰক। যিসকলে মোৰ ভিডিঅ' চাইছে তাইক মোৰ ভিডিঅ' দেখিছেই, আমাৰ এখেতৰ মামাৰ ছোৱালীজনীৰ কাৰণে আনিছোঁ এইটো ফ্ৰক। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। আৰু এইটো এটা লেগিংছ হয়, তাইৰ কাৰণেই অনা হৈছে। মানে এইটো মোৰ ভণ্টিয়ে দিছে তাইক, মানে মোৰ নিজৰ ভণ্টিয়ে তাইৰ কাৰণে দিছে। তাইক যিহেতু আমাৰ ঘৰলৈ গৈছে, তাই ভাল পায় তাইক। এইটো এটা দিছে, এইটো স্পৰ্টিং, মানে এই দুটা দিছে আমাৰ ভণ্টিয়ে মোৰ মামা ছোৱালীজনীৰ কাৰণে। মোৰ হাততে দি পঠিয়াইছে যিহেতু দুজনী আমি একেলগে গৈছিলোঁ বজাৰ কৰিবলৈ। আৰু এইটো আনিছোঁ এটা স্পৰ্টিং, মামাৰ কাৰণে আনিছোঁ। লাগিছে আপোনালোকৰ জনাব, মোৰ কিন্তু খুব ভাল লাগিছে। আৰু মামাহঁতৰ বৌ কাৰণে এটা ব্লাউজে আনিছোঁ আৰু এইটো। আৰু মাৰ কাৰণে আনিছোঁ এখন চাদৰ, মানে মোৰ শাহুমাৰ কাৰণে আনিছোঁ এখন, ৰিহা টাইপৰ হয়। আৰু দেউতালৈ একো অনা হোৱা নাই এতিয়ালৈকে, তেওঁ ঘৰত নাই, তেওঁ ভাগৱতত আছেগৈ আচাৰ্য হিচাপে। আৰু ভাইটিৰ কাৰণে আনিছোঁ এটা চাৰ্ট, এইটো। আপোনালোকৰ কাপোৰবিলাক কেনেকুৱা লাগিছে জনাব দেই। বিহু বুলি মানে এনেই সৰু সৰু এটা উপহাৰ দিছোঁ আৰু।
আৰু আমাৰ এখেতলৈ আনিছোঁ এইটো এটা চাৰ্ট। আগতে বাৰু তেওঁলৈ স্পৰ্টিং আৰু পেণ্ট অনা হ'লেই আপোনালোকক দেখুৱাইছিলোঁ, আৰু এইটো এটা চাৰ্ট আনিছোঁ। মানে স্কুললৈ এইবিলাক পিন্ধি যাবলৈ ভাল হয় যিহেতু গৰম পাইছে, সেইকাৰণে এইটো হাফ এটা লৈছোঁ। আৰু এটা আনিছোঁ এইটো, এইটো ফুল হাতৰ হয়। কালাৰকেইটা অলপ একেই নিচিনা লাগিছে কিন্তু একেই নহয়, এইটো ফুল হাতৰ হয়। আৰু এটা আনিছোঁ এইটো হোৱাইট কালাৰ হয়, এইটো বগা মানে লাগে কেতিয়াবা, এইটো একেটালৈকে আনিছোঁ। চাৰ্টৰ কালাৰকেইটা প্ৰায় একেই নিচিনা লাগিছে কিন্তু এইটো কেমেৰাতহে এনেকুৱা লাগিছে, মানে একেই নহয়, গোটেই তিনিটা বেলেগ বেলেগ হয়, এটাটো বগা হয় বাৰু। আৰু এইযোৰ মোৰ বাবে দিছে, মোক ভাইটিয়ে দিছে, মোৰ বহুত ধুনীয়া লাগিছে, সি নিজেই পচন্দ কৰি আনিছেগৈ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব দেই। আৰু এইখন এখন শাড়ী হয়, এইখন মোক ঘৰৰ ভণ্টিয়ে দিছে। আৰু এইখন এখন চাদৰ দিছে মায়ে, ঘৰ মায়ে দিছে মোক আৰু পিন্ধিবৰ কাৰণে ঘৰত। হেল্ল' ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰি দিছোঁ, মানে বহুত দীঘলীয়া নকৰোঁ। আপোনালোকক মই বজাৰৰ পৰা কি কি আনিলোঁ সকলোবিলাক দেখুৱালোঁ, আৰু কেনেকুৱা লাগিলে আপোনালোকৰ কমেণ্ট কৰি মোক জনাব। আৰু মই ৰোৱা ফুলপুলিখিনি ডাঙৰ হৈছে চাওকচোন, এয়াও মই আপোনালোকক দেখুৱাই দিছোঁ আজি। আৰু তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ লগ পাইছোঁ আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে। বাই বাই।